Hello friends, কি খবৰ? Myself Tushal and welcome back to another video. বহুত দিন ভিডিও দিয়া নাছিলো কাৰণে আজি আকৌ এটা আজি বনাও নবনাকে ভিডিওটো বনাইছো মানে আমি এটা কলেজ ট্ৰিপত গৈ আছো। সব কতে লগৰখিনি আছে। আৰু মানে কি হ'ল আমাৰ বহুত স্কেম এটা হৈ গ'ল। আমাৰ সবকে মানে বাছত নিয়া কথা আছিলে। সবে আমি ভাবিলো লাষ্টৰ ছিটত বহিম এনজয় কৰি গৈ যাম কিন্তু এতিয়া আমাক খোজকাঢ়ি যাব দিছে। এয়া আমাৰ ষ্টুডেণ্ট হিষ্ট্ৰি ডিপাৰ্টমেণ্ট। চাই আজি মই ব্লগ বনাই আছো। বহুত দিন ভিডিও দিমকে দিব পৰা নাই, একো কন্টেন্টে বিচাৰি পোৱা নাই। আৰু আজি এটা হেৰি ভিডিঅ' এনেই সৰুকে দিম আৰু কি হয় নাজানো। যদি ভিডিঅ'টো ভাল হয় তেতিয়ালৈকে এইটো মই আপলোড কৰিম আপোনালোকে। যদি মই দিলোঁ এইটো চাই আছে আপোনালোকে আৰু সিমানে আৰু চাই থাকক কি হয় ভিডিঅ'টো। তো গম পোৱা নাই হয়নে? হয় বুলি কৈছা? কেনেকুৱা লাগিছে? ভাল লাগিছে নে খোজকাঢ়ি? বাছখন ন কিয় বাছত নাহিলা যে? এনেকৈ ক'বই আৰু বাছত নাহিলে যে। সেইটো পালোহিয়ে। এই আমাৰ গ্ৰুপৰ লিডাৰ, এই গ্ৰুপৰ আমাৰ চবকে মেইন লিডাৰ। আমি ক'ত আহি আছিলোঁ গম পাইছে? ক'ত আহি আছিলে চাব? ইয়াত আমি আহি আছিলোঁ গোটেইখিনি আসাম ষ্টেট মিউজিয়াম। তো গাইজ ফাইনেলি আমি পাই গ'লোহি আমাৰ লক্ষী কি আছিলে এইটো ক'ত আহিছোঁ আমি? মিউজিয়াম, ইয়েছ মিউজিয়ামত আহিছোঁ, পাই গ'লোহি ছাৰক মোৰ ঘৰত। গোটেইখিনি অ'কে গোটেইবোৰ আহি গৈছে। খোজকাঢ়ি ভৰিকেইটাই মেইন মানুহ, চবেই ভৰিকেইটা উঠাই দিয়া সেইকেইটাই মেইন। আমাৰ মেম আহিছে এইচডি মেম। বলা বলা লাইনত যোৱা। এই ভিডিঅ' চিডিঅ' কৰিব পইচা চা ল'ব নি আকৌ কিছুমান ইনফৰ্মেশ্যন দিয়া আছে। কাৰোবাৰ যদি বেছি জানিব মন গৈছে পজ কৰি চাই পঢ়ি ল'ব আৰু। কিবা বোলে ইম্পৰ্টেণ্ট কিবা দেখিলে বোলে মই চাব আহিছোঁ। কি কি চাই আছে আমি সিহঁতে লিফ্টত গোটেইখিনি ইমান ডাঙৰ কত পালো একদম ফ্লোৰত পালোহি নি? ফাইনেলি চ' গাইছ অলপ আগত দেখিছিলে আমি টাউনত আছিলোঁ, এতিয়া আমি একদম গাঁৱৰ পৰিৱেশ এটাত আহি গৈছোঁ। একদম গাঁৱৰ এৰিয়া মানে গোটেইবোৰ গাঁও এখন আগৰ দিনৰ এনেকৈ বিশ্বনা বনোৱা কণী হয় কিটা বনোৱা কণী হয় কিটা কটাৰী আছে বেছি গাইছ লোকে লোকে মিউজিয়াম চাই আমি
ইয়াত আহিবলৈ মানা আছিলে আৰু আমিতো আহিমেই, সেইকাৰণে আমি আহিছোঁ ৰিক্স লৈ আপোনালোকৰ কাৰণে একদম ৰিক্স লৈ আহিছোঁ। এয়া কোনো নাই বুলি ওই এতিয়া গম পাইছোঁ এইবোৰ আমি এইবোৰ কৰিবলৈ আমি নেক্সট আমাৰ ল'ৰাবোৰ এইবোৰে চাই ইণ্টাৰেষ্টিং পায় আৰু আমি এইবোৰ চাব আহিছোঁ এতিয়া পুৰা মুঠি গ'ল পুৰা থ্ৰিলাৰ কৰি আহিলোঁ। চ' গাইছ আমি এতিয়া মিউজিয়াম পৰা ওলাই অলপ খাবলৈ আহিছোঁ চানা কি খাবা তুমি দাহি ফুচকা আৰু তুমি দাহি ফুচকা তুমি জালমুড়ি মই নৰ্মেল চানা খাইছা ন খাই দেখাই দিয়া অলপ চ' গাইছ ফাইনেলি আমি আহি গ'লোঁ মিউজিয়াম পৰা চাই মিউজিয়াম একদম বৰ হৈ গ'লোঁ মিউজিয়ামত গৈ আৰু এতিয়া হেৰি কলেজ গৈ আছোঁ আকৌ ভিডিঅ'টো ইমানেই আছিলে যদি চাই ঠিক আছে আৰু ভিডিঅ' দি থাকিম দেৱাকিটা বাই বাই ইমানে আৰু।